পেচেণ্ডাৰটো উঠাটো মোৰ কাৰণে বহুত বেছি প্ৰয়োজন এইটোৱেই মই ট্ৰেভেল কৰিবলৈ আছোঁ কৰি কাম কৰিবলৈ মনা কৰে কিন্তু এতিয়াতো মোৰ ট্ৰেভেলেই আছে সেইকাৰণেই মানে হে গাইজ আছলাম নমস্কাৰ আপোনালোক সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনালোঁ এইফালে ইয়াত চাওক মোৰ মানে ডক্টৰ ইমিডিয়েট মোক ক'লে যে স্কেন কৰিবৰ কাৰণে পাঁচ মাহতে মই আপোনালোকে গম পাইছিলে যে লাষ্ট ভিডিঅ'ত মোৰ ল'লাইন প্লেচেণ্ট আহিছিলে আৰু এতিয়া মোৰ সাত মাহ সোমাবলৈ হৈছে আৰু ছমাহ কমপ্লিট হ'ব তো এতিয়া আৰু এটা স্কেন আছে সেইকাৰণে মই লৰালৰিকৈ যাওঁ বুলি ভাবিছোঁ গাইজ আজি আছে মোৰ স্কেন আৰু মোৰ বহুত বেছি ভয় লাগি আছে কেনেকৈ যে ওলাইছোঁ ডক্টৰৰ ওচৰলৈ কৈছিলে মানে ডক্টৰে মোক ইমিডিয়েট স্কেন কৰিবলৈ দিছে আৰু সেইকাৰণে আজিনি স্কেন কৰাৰ কথা নাছিলে আজি হৈছে সাতাইছ আগষ্ট স্কেন কৰাৰ কথা আছিলে পিছত মানে আমি এক তাৰিখে দুই তাৰিখে কৰা কথা আছিলে কিন্তু ইমিডিয়েট কৰিবলৈ দিয়াৰ কাৰণে এতিয়া আমি যাব জল্ডি জল্ডি যাবলগীয়া আছে আৰু চাওক মোৰো পথটো চাওক আজি কিমানদিন সময়ত মই কেমেৰাটো তুলি লৈছোঁ ত' এইটো হৈছে মোৰ স্কেন ক'ত আছে স্কেনৰ হেৰিখন অঁ এইখনতে আছিলে মই ৰেকৰ্ড কৰিবলৈ নহ'ল আৰু ফাৰ্ষ্ট ফ্ল'ৰত আছে আৰু আমি যাম এতিয়া ইমান মানে বাহিৰত ৰ'দটো আহিছে কিন্তু গৰমটো কম বাৰু ৰ'দটো পূৰাই যাতে ভাল এওঁ আহিলে আৰু এইফালে নাম দি আছে তেওঁ আৰু ইয়াতে এনেধৰণে টিভি এটা লগাই থৈ দিয়ে আৰু ইয়াতে এনেকৈ হাজবেণ্ডেও চাব পাৰে মানে মোৰতো গৰম হৈ গ'ল কাৰণ মই বিশ নম্বৰত কৰিছোঁ এতিয়া দহটাহে গৈছে মই এনেই এনেই ধৰি লওক বহুত সময় মই এতিয়া বেষ্ট থৈ যাম বহুত সময় বহি থাকিব লাগিব এতিয়া মাতি দিছোঁ গাইজ আপোনালোকে বাৰু কৰ্মা কিমান বিশ্বাস কৰে এয়া চাওক আচাৰ্য ৰায় আৰু লগতে মানে এটা ৰিমাৰ্চ ওলাই আছে যে অভিষেক বৈচনৰ মাজত মানে অকণমান ডিভ'ৰ্চ হৈছে বুলি এনেধৰণে ত' মানে কি হয় কথাটো এনেকুৱা যে যদি কোনোবা আপোনাৰ কাৰণে ৰৈ থাকে তেতিয়াহ'লে আপুনি জীৱনত সুখ পোৱাটো অকণমান কষ্টকৰ মানে কোন কাৰোবাৰ দুৱায়ো মানে আচলতে আপোনাৰ ডেষ্টিনী চেঞ্জ কৰিব পাৰে নাজানোতে এইটো মই এনেই ধেমালিকা কৰিছোঁ কিন্তু গানটো দেখি আছিলোঁ যে আচলতে মই ভুলো হ'ব পাৰোঁ মোৰ নাম আহিছিলে জানেনে কিন্তু মই তাৰ আগতে পেচাব কৰি দিয়াৰ কাৰণে মোক আকৌ পানী খাবলৈ দিছে কাৰণ গ্ৰ'থ স্কেনত বোলে আপোনাৰ পেচাবটো থাকিবহে লাগে তেতিয়াহে ভাল হয় আজি দলখন ভাল আছিলে ন ৰিপৰ্ট অ'কে আহিছে স্কেন হৈ গ'ল বাৰু আৰু ৰিপৰ্ট চব অ'কে আহিছে আৰু মোৰ যে পেচেণ্ট এটাটোৰ তলত আছিলে এতিয়া অলপ উঠিলে ওপৰলৈ একদম ল' আছিল একদম ল'ত আছিলে একদম ল' মানে কি ইণ্টাৰনেল ৱেজ বুলি যে কয় মানে একদম তলৰ পাতলখিনি এটা উঠি গ'ল উঠিছে অলপ কিন্তু এতিয়া বাকী সকলোখিনি আৰু চব ঠিকে আছে হাই গাইজ এইফালে স্কেন কৰি মেলি আহিলোঁ আপোনালোকে গমেই পাইছে তাৰপিছত গা চা ধুই মেলি একদম আজৰি হ'লোঁ আৰু স্কেনত মোৰ যিটো ৰিপৰ্ট আহিছে সেইটো হৈছে প্লেচেণ্টাটো মানে যিটো ইণ্টাৰনেল অ' এছ হয় তাৰ পৰা আঢ়ৈ চেণ্টিমিটাৰমান ওপৰলৈ উঠি গৈছে এতিয়া আপোনালোকে জনাব যে এইটো ঠিকে আছেনে ডক্টৰক বাৰু সুধিমগৈ নেক্সট ডে' কাইলৈ গৈ পেলাই সুধিমগৈ আজিয়ে যোৱা কথা আছিলে কিন্তু ডক্টৰ আমাৰ ইয়াতে এতিয়া দুটামান বজালৈকে বহে আৰু মোৰ স্কেন কৰোঁতে কৰোঁতে দুটা বাজি গ'ল সেইকাৰণে দেখুওৱা নহ'ল তো সেইকাৰণে এতিয়া ওপৰলৈ যে উঠিছে সেইটো বস্তুৰ লগত আচলতে এটা কথা জড়িত হৈ আছে সেইকাৰণে আচলতে অকণমান টেনশ্যন এটা কথা হৈ আছে হায়দৰাবাদত এনেকুৱা এটা লাইফত চলি থকাহেঁতেন ধৰি লওক নৰ্মেলত একো ডাঙৰ কথা নহয় মই জানো কাৰণ ডক ইমান বেছি ডাঙৰ আগতে ধৰি লওক বহুত বেছি তলত থকাৰ পিছতো ো ধৰি লওক মানে আলহামদ্লা চলি গ'ল আৰু যিহেতু আপুনি পেচেণ্ট আঁতৰ তলত থাকিলে গমেই পায় তেতিয়া অকণমান বেডৰেষ্ট হৈ যায় আৰু বেছি হেভি কাম নকৰিলেও হয় আৰু তেনেকুৱা বিশেষ একো কাম কৰিবলগীয়া মোৰ নাছিলেও আৰু মোৰ হাজবেণ্ডে দেও নাছিলে কৰিবলগীয়া বহুত বেছি মানে মই হেৰিত আছিলোঁ পূৰা চেভত আছিলোঁ আৰু মই যি হওক কিন্তু এতিয়া বৰ্তমান কথাইতো হ'ল যে যিটো টু পইণ্ট ফাইভ চেণ্টিমিটাৰ যে আঁতৰি আহিছে যে এইটো প্লেচেণ্ট এটা অ'কে আছেনে নে আপোনালোকে জনাব আৰু ডক্টৰে মোক কি কৰে সেইখিনি আপোনালোকক মই আকৌ এইটো ভিডিঅ'তে নেক্সট পাৰ্টটোলৈ দেখুৱাম আৰু মানে পিছৰ ভাগলৈ আজি দেখাবলৈ যাওঁ ৰিপৰ্টটো ডক্টৰক আৰু লাহে লাহে মই নামি যাওঁ কাৰণ এওঁ হওঁ পিছত যাব আৰু এওঁ দৌৰা দৌৰিকো যাব পাৰিব মই নামি যাওঁ তললৈ আৰু এতিয়া ৰিপৰ্টটোতো এতিয়া মোৰ মতেতো ওকেই আছে কিন্তু ডক্টৰে কি বুলি কয় সেইকাৰণে ডক্টৰক দেখাবলৈ কৈ আছিলে আৰু মোক লাষ্ট মাহতো মাতিছিলে কিন্তু মই অকণমান ধৈৰ্য্য ধৰি পেলাই যোৱা সেই আগৰবাৰত নগ'লো মই এওঁকে পঠালোঁ আৰু যিহেতু বুজিও পায় ডক্টৰে আৰু ডক্টৰে নিজ তেওঁ পেচেণ্টকটো বুজিয়ে পাব সেইকাৰণে ন যোৱাৰ কাৰণে কৈছিলে যে নেক্সট মাহত তাইক স্কেন কৰাই লৈ আনিবা ত' এতিয়া যাব লাগিব কালি যোৱাকৈ পিন্ধি লৈছোঁ গাইজ কাৰণ কিহৰ কাৰণে ডাষ্টবিনৰ ওপৰতে থৈছিলোঁ কিন্তু এওঁ ক'লে কি এযোৰকৈ পিন্ধিলোঁ একো নহয় কাৰণ হস্পিটেলৰ পৰা বস্তু অহাৰ পিছত সেইযোৰ ধোৱাৰ আগতে আকৌ হস্পিতেললৈ যোৱা হৈছিল সেইটো এযোৰকৈ পিন্ধি লোৱা আৰু কাপোৰ মোৰ বাকী যিখিনি অনা হৈছিলে ইলাষ্টিক আছিলে সেইবোৰৰ ফিটা এনেকুৱা হেৰি থকা ৰছী থকা কিন্তু ইলাষ্টিক থকাৰ কাৰণে মোৰ ইমানেই বেছি টান হয় জানেনে পাঁচ মাহত পিন্ধোঁতেই টান হৈছিলে এনামুলী স্কেন কৰোঁতে কিন্তু এতিয়াতো আৰু আৰু টান হ'ব চাগে সেইকাৰণে মই সেইকেইযোৰ পিন্ধা নাই কি কৰিব পাৰোঁ চাওঁ আৰু ফুটা কৰি পেলাই ৰছী লগাবলৈ মই কি সেইটো ঠিক নাই আৰু ঠিক আছে ইমান ধুনীয়া ন ইয়াত যে বতৰ ইমানেই ধুনীয়া নহয় হায়দৰাবাদৰ ইফালে মোৰ চেকআপ চলি আছে আৰু লগতে মোৰ টি টি ইনজেকশ্যনো আজি দিয়া হ'ল জানেনে মই ভবাও নাছিলোঁ কিন্তু লৈ ললো আজি সেইফালে খাই আছোঁ ককোনাট আৰু লগতে মানে ইমানেই টান হয় আৰু খালী বুলিও দিগদাৰ পায় সেইকাৰণে কালি এটা ডাষ্টবিনতে পেলোৱা হ'ল কিন্তু আজি মই অলপ দম দিলোঁ মই বোলো নাই মোক দিবই লাগিব সেইকাৰণে তেওঁ দিলে আৰু ভালকৈ তাৰপিছত ডক্টৰৰ ওচৰলৈ গ'লোঁ ডক্টৰে চব বকে আছে বুলি ক'লে ভাল লাগিল শুনি সেইকাৰণে টেনশ্যনটো নাই কিন্তু তথাপিতো পেচেণ্ট তাতো একেবাৰে ওপৰলৈ উঠা নাই আঢ়ৈ চেণ্টিমিটাৰ উঠিছে আৰু সেইকাৰণে এনেকুৱা নহয় যে একেবাৰে একো কৰিব নোৱাৰি কিন্তু আঢ়ৈ চেণ্টিমিটাৰ তথাপিতো ওপৰতে হয় কিন্তু চাওঁ আৰু মাজে মাজে কৰিব লাগিব দুই এটা কাম কিন্তু মই এটা ডাঙৰ কথা মানে মোৰ পেচেণ্টাৰটোৰ ওপৰলৈ উঠাটো কাৰণ এইটোৱে পেচেণ্টাৰটো উঠাটো মোৰ কাৰণে বহুত বেছি প্ৰয়োজন এইটোৱে মই ট্ৰেভেল কৰিবলৈ আছে আৰু বহুত দূৰ যাবলগীয়া আছে সেইকাৰণে মানে মই ভাবি আছিলোঁ যে পেচেণ্টাৰটো পেচেণ্টটোৰ কাৰণে আমি টেনশ্যন হৈ আছিলোঁ কাৰণ ডক্টৰে লিখিনি দিলেতো ধৰি লওক উপায় নাই ন কাৰণ নিদিব ক'তো যাবলৈ ট্ৰেভেল কৰিলে ট্ৰেভেল কৰাটো মানে উচিত নহয় সেইকাৰণে ডক্টৰে কোৱাটো আমাৰ কাৰণে প্ৰয়োজন আছিলে আৰু সেইকাৰণে আমি তেওঁক ৰিকুৱেষ্ট কৰি লওঁ তেওঁ ক'লে ঠিক আছে হ'ব যাব পাৰিব বুলি তো এওঁ বহুত বেছি ৰিলেক্স ফিল কৰিলে যেতিয়া প্লেচেণ্টৰ তলত থাকে তেতিয়া অকণমান ট্ৰেভেল কৰাটো অলপ ৰিস্কি হয় আৰু মানে কি আৰু ট্ৰেভেলটো বাদেই দিয়ক আপোনাৰ মানে পূৰা মানে এই ষ্টেপবোৰ যাবলৈ মানা কৰে নৰ্মেলি খোজ চোজ কাঢ়িবলৈ দিয়ে আৰু চাপৰি কাম কৰিবলৈ মনা কৰে কিন্তু এতিয়াতো মোৰ ট্ৰেভেলে আছে সেইকাৰণে মই ধৰি লওক বহুত বেছি টেনশ্যনত আছিলোঁ কিন্তু যিয়ে হওক হ'ল আৰু কামখিনি আৰু বাকীখিনি কামো আহিবলগীয়া দিনবোৰ ভালে ভালে হৈ যাব ইনচাল্লা এইফালে আখাই লওঁ তাৰপিছত আপোনালোকক নেক্সট ভিডিঅ'ত জনাম যে আমি ক'লৈ যাম ঠিক আছে আৰু এইফালে খাবলৈ লৈছোঁ বিৰিয়ানী আচলতে এওঁ বিৰিয়ানী লৈ আনিছিলে মই এওঁ কৈ আছিলোঁ বা খাবলৈ মন গৈ আছিলে আৰু এওঁ মানে আজি ৰাতিলৈ ডিউটি আছে সেইকাৰণে মই কৈছিলোঁ যে তুমি বিৰিয়ানী লৈ আহিবা আৰু এবাৰ এইখিনিতে আৰু এটা কথা কওঁ যে মই পাঁচমহীয়াৰ ভিডিঅ'টো ইয়াৰে নেক্সট ভিডিঅ'টো দিম তাৰপিছত মই আপোনালোকক জনাম যে আমি ক'লেই গৈ আছোঁ আৰু হয়তো আপোনালোকে যোৱাও দেখা পাব পাৰে কাৰণ অলৰেডি আমাৰ টিকেট চিকেটো হৈ গ'লগৈ বাৰু ঠিক আছে আজি ব্লগটো মই এনেকৈ শেষ কৰিছোঁ কেনে পালে বাৰু তলত কমেণ্ট কৰিব আজিলৈ আহিছোঁ ব্লগটো চোৱাৰ বাবে বহুত বেছি ধন্যবাদ বাই বাই